লংকাত গৰু সৰবৰাহ কৰি আটক গাড়ীসহ দুজন লংকাৰ উদালি আৰক্ষীয়ে জব্দ কৰে বাহনখন জব্দকৃত বাহনখনৰ নম্বৰ হৈছে AS31C0247 আটকাধীন বাহনখনৰ দুই চালক পৰিচালক ক্ৰমে প্ৰখেনজিৎ দাস আৰু তানিজুৰ ৰহমান নিয়ম বহিৰ্ভূতভাৱে সাতটাকৈ গৰু সৰবৰাহ কৰিছিলে বাহনখনত আৰু যিহেতু ৰাজ্যজুৰি গৰুৰ চোৰাং সৰবৰাহৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান অব্যাহত আছে আৰু সেই সময়তে লংকাত গৰু সৰবৰাহ কৰি আটক হৈছে গাড়ীসহ দুজন লংকাৰ উদালি আৰক্ষীয়ে জব্দ কৰিছে বাহনখন জব্দকৃত বাহনখনৰ নম্বৰ পুনৰবাৰ উল্লেখ কৰিছো AS31C0247 আটকাধীন বাহনখনৰ দুই চালক পৰিচালক ক্ৰমে প্ৰখেনজিৎ দাস আৰু তানিজুৰ ৰহমান নিয়ম বহিৰ্ভূতভাৱে সাতটাকৈ গৰু সৰবৰাহ কৰিছিল বাহনখনত আৰু ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে বাহনখন